กูเอต้าคุลอกดกเบอร์โอ้กี่ดักกี่รักขี้เซ่ตันเนี่ยอามาร์นอตุนก็อากูลาเลกีระเอบ้าฮามพัลีอุลัยเฮกเฮหัวนายอุลัยนมัสการมอยอายุพี่ฮกโกลูกก็เก็บปุ่นอร์มูร์อินยอตาวิดีโอเลยสวากาตอมจันไอซูอาจิกฮอร์กอดุลีขโมยคอนเคนเอกอย์ปาร์กอริลูตักกี้เด็กขวบลูเซสตากอริลูตัวมังค์ขวบลีเล่ฮกโกลูเร่ปริโอตัวอาจิอามาร์ฮอร์ตราตีฮัสตูมูร์กีเร่ฮับบ์อามาร์กรอดฮกโกลูเร่มังค์ปริโออารูพรายมาสมังค์ฮอลเล่เฮอามาร์กัดบัดขวานิสินามันเนสตัวเบมาสมังค์ข้าพัลไปอารูกอร์เตจีเฮตุคุกราสุกราบัวอาเซมูร์กิบัวอาเซอารูเอจีเฮตุเบสีเฮปะฮิอาเล่ข้าก็เทกี้อามีมานุเฮวขมานีขับบอลกี้ฮอยเซเบลเก้ขวัดคีตัวสอบเรนิจอร์นิจอร์ดิวตี้เอตุมูร์ดิวตี้ปอริเล่เทียสอบเรนิจอร์นิจอร์คามาร์เฮคอตเอกรักกี้เทียเด็กิเซนฮอยดาตุกูนาকুকুরা আর বনিব মাংস লাগি গৈছে মায়ে একদম পেটু চেটু সব আজি উলিয়াই দিলা যে মায়ে কেলে পেটুখিনি লাকিয়ে কথা দেখি মাক আজি লাকিয়ে কামটো সহজ কৰি দিলে সবৰ নিজৰ নিজৰ কামৰ নিচিনা মানে মোক চফা কৰিবলৈ ক'লে এই কাটিব আকৌ মায়ে বনাব তাৰপিছত এই ধুনীয়াকৈ মাংসটো কাটিলে বিশেষকৈ আমাৰ পাপাটো এইবোৰ কামৰ আজিকালি অকণমান দূৰতে থাকে আমি ছোৱালী দুজনীয়ে একো কাম চব কৰিব লগা হয় সেইকাৰণে পাপাই আনি দিয়ে আৰু দোকানৰ পৰা আনিলেও মাংসটো আমাৰ আনিহে দিয়ে আমি নিজে কাটো চব নিজে কৰোঁ বাকী পেটু চেটুবোৰ আমাৰ অকণমান কুকুৰটো আছে ঘৰত ডগীটো আছে তো আমি তাৰ কাৰণে ৰাখি দিওঁ এইফালে ঘৰৰ চেনিকল পূৰা একদম দোকানৰ ষ্টাইলত ওলমাই থৈ দিছে আমাৰ টেঙা আছিলে ঘৰৰ কিমান ডাঙৰ ডাঙৰ চেনিকল নিচিনা নালাগে দেখিবলৈ কিমান ডাঙৰ হয় প্ৰথমে জাহাজী কল বুলি আছিলে এতিয়া ওলমাই থৈ দিছে ইমান মজাকৈ তাৰপিছত আমাৰ ঘৰত আকৌ এইবোৰ ঢেৰ লোহা বস্তু দি দি ঢাকি থৈ দিয়া নিয়ম আছে নে এইফালে কি আছে এখন আকৌ এটা খোলক দুখন এইয়া বৰ্তমান শুকান মাছ শুকুৱাই আছে এইখিনি বনিবগৈ শুকতি ভালকৈ ঢাকি থৈ যাব লাগিব নহ'লে মেকুৰীয়ে খাব লাগিলে মোক মায়ে খাব লগতে এয়া হ'ল পথাৰৰ সৰু সৰু পুঠি মাছ এয়া মাহঁতে একদম পথাৰত জাল বাই ধৰি আনি থৈছে আঁঠুৱাৰে সৰু সৰু পুখুৰীবোৰত ভাজি থৈছে আজি আনফালে আজি জোনবাইৰ পোহৰটো অলপ বেছি বেছিয়ে লাগিছিলে জোনবাই কাহিনী শুনাইছিলে আমি সকলো এফালে বহি শুনিছিলোঁ মায়ে আমাৰ এটা কবিতা আবৃত্তি কৰিব কবিতাটো গাই দিয়া মা জোনবাই ঘূৰণীয়া পায়সৰ থাল তাৰপিছত খাই দিম একেবাৰে লাগি যাব ভাল তো আমি এতিয়া মানে গেট লগাবলৈ আহিছিলোঁ এফালে ৰিও আহিছে তেওঁ আমাৰ লগতে থাকে নহয় আমাক জলকীয়া লাগে ঘৰত বস্তু থাকিলে একো দিগদাৰ নাই এতিয়া ঘৰত মাংস বনাবৰ বাবে কেঁচা জলকীয়া প্ৰয়োজন হ'ল ঘৰতে সকলো বস্তু যিহেতু আছেই সেইটো অভাৱ বাৰু ঘৰত আমি বেছিকৈ নাপাওঁ সেইকাৰণে গধূলি গৈ ঘৰৰ বাৰীৰ পৰাই আমি চোৰ নহয় দেই গৃহস্থ বুলি কৈ কেইটামান জলকীয়া ছিঙি আনিলোঁ এইফালে মায়ে মাংস ভাজি বনাই আছে আমি ওচৰতে ৰৈ আছোঁ দুইটা তোমাক নাই উলিওৱা আমি আমি দুটাই কথা পাতি আছোঁ হয়নে কলিয়া হয়নে মায়ে ভাবিছে মা উলিয়াইছে বুলি নাই উলিওৱা আলু দিবলৈ মানা কৰিছে কিন্তু আলু দিব লাগিব এইফালে মাংস আৰু এইফালে ভাজিবলৈ আৰম্ভ কৰি দিলে মুখখন দেখাই দিওঁ ফালে মাতা স্ত্ৰীয়ে মাংস ভাজিছে উলিয়াইছোঁ অকণ মুখখন মায়ে ধুনীয়াকৈ মাংস বনাই আছে চা এয়া মাংস আমাৰ ৰান্ধনি চবে এটা পিছত এটা পিছত এটা বৰ চাফা কৰি দিলোঁ এজনী কাটিলা এতিয়া এখেতৰ ভাগ্যত পৰিলে বনোৱাটো বনাইছা আজি আমাক স্পেচিয়েল কি বনাই খোৱাব কৈ দিয়া তুমি চিকেন ফ্ৰাই চিকেন ফ্ৰাই মাত্ৰ এটা কুমৰগি চাৰি পিচ আজি বোলে ডাঙৰকৈ খাব মই কৈছোঁ সৰুকৈ খাম বুলি মানা কৰিছে তই এতিয়া বনাব বনাই আছে ৰিয়ে মোক চাই আছে নি বুলিব কি কথা কৈ আছে তই এইফালে মায়ে ধুনীয়াকৈ মাংস ভাজিলে আৰু মাংস বনায়ো হৈ গ'ল খাবলৈ সকলো ৰেডি হৈ গ'ল আজি মুৰ্গীটো মানে একদম ড্ৰাই ফ্ৰাই বনালে একদম ভাজিলে তো সেনেকৈ খানাটো মানে আমিও ক'লোঁ আৰু খানাটো তেনেকৈ খাবলৈ ভাল লাগে বুলি আৰু চবৰে মৰ্জিত মানে খানা হৈ গ'ল এখন মোৰ কাঁহী মোক একদম গোলনেমুৰে ভৰাই দিছে বাৰু একো নাই এখেতে আকৌ সেইটো সময়তে এয়া ভেন্দি লভাৰ ভেন্দি ভাজি আনিলে আৰু জলকীয়া দি দিলে চবেই কাঁহী কাঁহী অৱস্থা বেয়া এইফালে মগু দালি
শুকান মাংস ভজা আৰু মায়ে ধুনীয়াকৈ চাব দেই কেনেকৈ বিতায়। এইটো মানে একদম মাকৰ এটা নিয়ম, কোনে কিমান মাংস ভাল পায়, কোনডোখৰ মাংস ভাল পায় সব ধুনীয়াকৈ বিলাব জানে। মই মাজে মাজে ভিডিঅ'টো কৰিছিলোঁ, পিতাশ্ৰী অহাৰ কাৰণে অকণমান ভয়ো লাগে মানে দম দিব বুলি, বাৰে বাৰে কেমেৰাটো লুকুৱাই ক'ব নহয় খাব সময় কিহৰ মোবাইল বুলি, সেইটো কাৰণে আৰু। দেখিছে মই ভয়ত ক'ত মোবাইল লুকুৱাই থৈছোঁ তললৈ, বহুত জমনি মানে। তথাপিও মায়ে ধুনীয়াকৈ মাংস, আৰু এটা কথা, ঘৰখনত চবেই একেডোখৰ মাংসকে কেতিয়াও ভাল নাপায়। কোনোবাই যদি কাঠ মাংস ভাল পায়, কোনোবাই ছাল মাংস ভাল পায়, কোনোবাই ভৰিৰ পিয়াহনটো ভাল পায়, সকলোৰে খাদ্য খোৱা মানে বস্তুটো পচন্দটো বহুত বেলেগ বেলেগ থাকে। আমাৰ আকৌ পিতাশ্ৰীয়ে মোবাইলটো আজিকালি বহুত গুৰুত্ব দি থাকে, গতিকে মাজে মাজে মোবাইলটো চাবলৈ উঠি গুচি যায় গ'ল। এইগৰাকীয়ে বেয়া মাংস টানি টানি খাইছে, একদম পূৰা খাইছে, মোক কৈছে ভিডিঅ' কৰ। আৰু এইফালে ময়ো পূৰা মাংস খাবলৈ লাগিলোঁ। সকলো মাংস প্ৰিয় নহয়, কিন্তু এই কাঠ মাংসকেইডোখৰ প্ৰিয়। বহুত গৰম তথাপিও মানে সিহঁতক দেখি আছোঁ মোৰো খাওঁ খাওঁ লাগিছে, সোনকালে খাব লাগে আৰু ন, খোৱা সময় ভিডিঅ' নহয়। তথাপি মনে মনে মাতাশ্ৰীকে পিতাশ্ৰীকে খাই থাকিব মই ভিডিঅ' এটা কৰিলোঁ। চবেই মাংস খাই আছে, আৰু এইফালে আমাৰ এইজনাই প্ৰথম মাছ খাই পিনি তেওঁ জিভা টেষ্টি ইমানেই ভাল পালে, মানে তেওঁ ইমান চেলেকিছে আমাৰ এইটো পিজ্জা, পিজ্জা বহুত মাছ ভাল পায়, নতুনকৈ ভাত খাবলৈ শিকিছেহে। তো আজি মোৰ ভিডিঅ'টো ইমানেই আছিলে, সকলোখিনি দেখালোঁ। আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি থৈ যাব। তো আজিলৈ ইমানেই, বাই বাই।